Hello everyone, welcome back to my channel. Arwazi, Arwada vlogule apnalog swagatam janaisu. Bortoman moi etia asu horte. Etia moi olop ula jam boli abisilu. Aji eta hobo food blog. Aru aji enuka boriya food blog bona apnake sai sabo ebar. Aru aji ami ekhon jai asu restaurantot mane okhomiya tholua khaddo poa jai. Gutihini okhomiya tholua khaddo poa jai. Ami aji tate goi asu aru দোকানখনৰ ৰেষ্টুৰেণ্টখনৰ নাম হ'ল আপোনাৰ ধোৱাসাং ৰেষ্টুৰেণ্ট বুলি লিখা আছে ধোৱাসাং ৰেষ্টুৰেণ্ট থলুৱা খাদ্যৰ বাবে বিখ্যাত হয় নতুনকৈ খুলিছে ৰিসেন্টলি 3 দিনমান হ'ল তো আৰু ৰেষ্টুৰেণ্টখনলৈ গৈ আছো তাত আপোনাৰ গোটেই এভৰিথিং থলুৱা খাদ্য আৰু এটা বস্তু ভাল আপোনাৰ 7 ষ্টাৰৰ যিখিনি থলুৱা খাদ্য মিজোৰাম নাগালে মণিপুৰ এই গোটেইখিনি পোৱা যাব তাতে তো আমি বলক এবাৰ যাই কিনে আহো তো বলক গাজেটো লেমৰোড ৰাস্তাটো আৰু লেমৰ ৰাস্তাটো এইটোৱে হ'ল ইফালে উঠি গ'লে আপোনাৰ ইয়াত ধোৱাসাং লিখাই আছে ইয়াতে হয় আপোনালোকে আহিব পাৰে এয়া ৰাস্তাটো হয় তো আমি এতিয়া আহি গৈছোঁ ধোৱাসাং ধোৱাসাং বুলি থলুৱা খাদ্য যিখন ৰেষ্টুৰেণ্ট এইখন নতুনকৈ খুলিছে আপোনালোকে আহিব পাৰে এতিয়া আমি ভিতৰত যাওঁ ভিতৰত যাই কিনে চাওঁ কেনেকুৱা কি দে আৰু ভিতৰত যাওঁ এতিয়া চাব পাৰে বহুত ধুনীয়াকৈ সজোৱা হৈছে ইণ্টেৰিয়ৰ ডিজাইনটো ওপৰত বহুত ধুনীয়াকৈ সজাইছে একদম বুঢ়া গাঁৱলীয়া ষ্টাইলত ইয়াত আপোনাক আপুনি যিয়ে নাহক কিয় ভেজ থালি খাওক চিকেন থালি খাওক প্ৰথমতে আপোনাক থেকেৰা টেঙাৰ চৰবতটো আপোনাক দিবই আৰু মই খাই লৈছোঁ খাই কিনে চাওঁ কেনেকুৱা লাগে তো গাইজ আমি আহি কিনে থেকেৰা টেঙাৰ এয়া লৈছোঁ জুচ আৰু এইটো খাই চাওঁ এতিয়া কেনেকুৱা লাগে প্ৰথমবাৰ খাইছোঁ ভালেই লাগিছে পেটৰ কাৰণে বহুত ভাল হয় বহুত ধুনীয়াকৈ সজোৱা হৈছে আৰু আহি কিনে ভাল লাগিছে আৰু যিটো থেকেৰা টেঙাৰ জুচটো দিছে সেইটো কমপ্লিমেণ্টেৰি হয় প্ৰথমতে যিকোনো আপোনালোকে বস্তু খাদ্য খোৱাৰ আগতে ইয়াতে আপোনালোকক দিয়া হয় আৰু সদায় সদায় বেলেগ বেলেগ আইটেম থাকে আপোনালোকক সেইটো কমপ্লিমেণ্টেৰি হিচাপত দিয়া হয় আৰু এতিয়া আমি অ'নাৰজনক লগ কৰোঁ বা আপোনাৰ নামটো কৰি মোৰ নাম সৰস্বতী বৰঠাকুৰ এড্ৰেছটো আমবাৰী তিনিআলি আৰু গুগল মেপত বিচাৰিলে ধোৱাসাং বুলি DHOWASANG আৰু অসমীয়াটো লিখা আছে ধোৱাসাং বুলি তাতে চাৰ্চ কৰিলে পাব লেম ৰোড বুলি লিখিব লাগিব খালি আমবাৰী তিনিআলি অলপ চলপ মই হেল্প কৰিছোঁ বাকী তেওঁলোকে বনাইছে ধোৱাসাংখন হৈছে কি হৈছে আগতে হেৰিত যেতিয়া গাঁৱৰ ঘৰত ধৰি লওক হেৰিত কেঁচা ঘৰ যে তাত চৌকা থাকে সেই চৌকাৰ ওপৰত অসমৰ প্ৰায়বিলাক জনজাতি বা চবেই হেৰি চৌকাৰ ওপৰত এখন এনেকুৱা ধৰণৰ চাং বনাই থয় তাত চৌকা এটাও আছে সেই মানে সেই ওপৰত চাংখন বনাই থয় আৰু তলত যেতিয়া জুইটো ধৰি থয় ওপৰত কিছুমান বস্তু ধৰি লওক মাছ সেই গাহৰি তাৰপিছতে তোমাৰ সেই কলৰ বাকলি বা আৰু সেইবিলাক শুকুৱাই থয় তাৰপিছত বহুতে সাজ চাজ বনাবলৈ সেই তাত উঠাই থয় আৰু বহুত বাঁহৰ বস্তু যে বনায় সেই বস্তুবোৰ তাৰ ওপৰত তুলি থ'লে সেই ঘূণ লাগি যায় বা এনেকুৱা যে হয় সেই ধোঁৱাটো পাই থাকিলে সেইটো হেৰি ঠিকে থাকে সেই ধোঁৱাটোত মানে প্ৰিজাৰ্ভ কৰা হয় বস্তুবিলাক
বহুত ভাল পাইছো। আৰু তাতে যে এই কলৰ বাকলি আছে, কিন্তু সেই কলৰ বাকলি ভীমকলৰ বাকলি হয়, সেই বাকলি হেৰি ভীমকলৰ বাকলিটো পুৰি পেলাই পানীত ডুবাই থৈ দিব লাগে, পুৰি পেলাই কমপ্লিট পানীত ডুবাই থৈ দিলে তাৰ পৰা এটা হেৰি যিখিনি ক'লা পানী টাইপৰ হ'ব সেইখন খাৰ বুলি কয়। সাধাৰণতে ইয়াত চৌদা খাৰ ব্যৱহাৰ কৰে বস্তুবিলাকত, আমি সেই কলখাৰটো ব্যৱহাৰ কৰোঁ। সেই কলখাৰটো সেইটো মানে হেৰি মেডিচিন হয় বহুতবিলাক ক্ষেত্ৰত, আৰু সেইটো সেই ধোঁৱাচাঙৰ ওপৰত তুলি থ'লে শুকাই থাকে ধুনীয়াকৈ। কিন্তু সেইটো আৰু বা এইটো কি হয়, আচলতে টুকুৰা চৰাই বাঁহ সাজে হেৰি তোমাৰ এইটো নাৰিকল গছ বা তামোল গছ বহুত ওপৰত বনায়, এইটো বাঁহটো তলৰ দুটামান পাত এৰি তাৰ ওপৰত বনায়। তাৰপিছত এইটো মতা কুকুৰ টুকুৰা চৰাই বাঁহ হয়, মাইকী টুকুৰা চৰাই বাঁহটোত অলপমান এইফালে বহা থাকে য'ত কণী পাৰিব পাৰে। ইয়াত আমি সেইটো হেৰি তেনেকুৱা গছৰ পৰা আনি পেলাই ইয়াত লগোৱা হয়, লগাই থৈছোঁ। আৰু এইখন চাওক, মধুস্মিতা দত্ত দুবাৰ দেশ বিদেশৰ ৰান্ধনীশালৰ পৰা এইখন এখন বুক এখন আছে। বিভিন্ন ধৰণৰ থলুৱা খাদ্যৰ ইমান ৰেচিপিবোৰ আছে ইয়াত। আৰু এয়া মেনুখন হয়, এয়া মেনু প্ৰথম চিৰা মুড়ি আখৈ গুড়, আমাৰ যিখিনি থলুৱা খাদ্য আৰু গোটেইখিনি আপোনাৰ গোটেইখিনি আছে। তাৰপাছত মূল আহাৰত আছে ধোৱাচাং বিশেষ পদ্ধতিৰ গাহৰি থালি, ধোৱাচাং গাহৰি, ধোৱাচাং বিশেষ গাহৰি, বিভিন্ন ধৰণৰ বস্তু আছে আৰু মেমে। আৰু এয়া ডিমা আছে আছে, আপোনাৰ নাম কি হে? মেৰা নাম অমতা হাকমছা হে। অঁ আপ আপ কি ইউজ বনাতে ইধৰ মে? বহুত ধুনীয়াকৈ সজোৱা হৈছে এইটো একদম, আৰু ভিতৰত একদম মাটিৰে লেপা বাঁহ ঘৰ বঢ়িয়াকৈ। আৰু আপুনি বিল্ডিঙত থকা বুলি গমেই ফিল নহ'ব। এইবোৰ চাওক, পুৰা মাটিৰ যিটো আমাৰ মাটি আৰু আপোনাৰ গোবৰ থাকে, গোবৰৰে খানা বেৰ, গাঁৱৰ যেনেকুৱা পৰিৱেশটো আৰু গোটেই তেনেকুৱা হয়। বহুত ভাল লাগিছে এইটো। আৰু বাকী এইখিনিয়ে ধুনীয়া। আৰু এই গছৰ এটা লোক এটা দিছে, গছৰ লোকটো আৰু এয়া খেৰ দেখিবলৈ পাইছে, বহুত ধুনীয়া। আৰু যিখিনি মানে ৰিচেপশ্যন এৰিয়া, আৰু পাণ আছে, এয়া ভাত খোৱা হোৱাৰ পাছত মানে আপুনি যি আৰু অৰ্ডাৰ দিয়ে হোৱাৰ পাছত পাণৰ সোৱাদ ল'ব পাৰে। আৰু সবতকৈ ধুনীয়া বস্তু এটা হ'ল আপোনাৰ সাত ভনীৰ যিটো ছেভেন ছিষ্টাৰৰ যিটো থলুৱা খাদ্য, ইয়াত গোটেইখিনি একেলগে পোৱা যায়। তো আপোনালোক মই এইটো দেখাই আছোঁ গাইজ, এইটো হ'ল মেইন মেনু হয়। এইখন মেইন মেনু মানে এতিয়ালৈকে বৰ্তমানলৈকে ভালকৈ ওলোৱা নাই, থুলমূলকৈ এনেই ওলাইছে বিকজ মানে এইটো তিনিদিন হ'ল খোলা, আজি ডে 3 হয়। আৰু আপোনাৰ জলপানৰ পৰা আদি কৰি চাওক, জলপানত আপোনাৰ চিৰা মুড়ি দৈ গাখীৰ সান্দহগুড়ি গোটেইখিনি আছে। আৰু আপোনাক এটা ছেভেন ছিষ্টাৰৰ যিখিনি সাত ভনীৰ বস্তুখিনি মই দেখাই আছোঁ আপোনাক। ছেভেন ছিষ্টাৰৰ গোটেইখিনি আপুনি থলুৱা খাদ্য, এয়া আপোনাৰ সাত ভনীৰ পৰম্পৰাগত বিশেষ ব্যঞ্জন, চাউচিয়াৰ শ্যামদাম আউচাম ইৰম্বা বাঁহগছ গাহৰি খাৰজি পোলাও, তাৰপাছত নাখাম বিচি মই বুৰক, এইকেইটা আপোনাৰ আছে ছেভেন ছিষ্টাৰ। আৰু এইটো হ'ল মিজোৰামৰ হয়, আৰু বাঁহগছটো নাগালেণ্ডৰ হয়, খাৰজি পোলাওটো হ'ল অৰুণাচল প্ৰদেশৰ। এইখিনি গোটেইখিনি আছে। বাকী আদাৰ ডিচেছত আছে কোমোৰা দিয়া হাঁহ, পাৰ মাংসৰ জোল, কুচিয়াৰ জোল, পলু ভাজি, আৰু চুইটছত আছে আপোনাৰ পায়স, মিঠা, লাড়ু পিঠা, গোটেইখিনি আছে। অঁ আপোনালোকে আহিব পাৰে, মোৰ এইটো বহুত ভাল লাগিছে যিহেতু ছেভেন ছিষ্টাৰৰ গোটেইখিনি থলুৱা খাদ্য ইয়াতে তেওঁলোকে সেৱা কৰে মানে গোটাইছে একেলগে। ধোৱাচাঙৰ যিটো ধোৱাচাঙৰ মেইন যিটো
ধোৱাজাঙৰ বিশেষ মুৰ্গীৰ মাংসৰ ভজা, আৰু আমি দিছোঁ আজি ধোৱাজাঙৰ পদ্ধতিত জনজাতি বলি ৰন্ধা মুৰ্গীৰ মাংস উইডাউট অইল। আৰু আপোনালোকে, আৰু আমি দিছোঁ ভেজ থালি, আৰু এইটো দিছোঁ আমি জনজাতি পদ্ধতিত ৰন্ধা মুৰ্গীৰ মাংস উইডাউট অইল। তো গাইজ, তৰাপাতত এয়া দিছে ভাত, এইটো দালি ন, এইটো মাটি দালি খাৰৰ সৈতে, তাৰপিছতে আলু পিটিকা, গুটি আলু ভাজি, এইটো অমৰাৰ জোল, অমৰাৰ জোল আইৰণ থাকে, এইটো হৈছে পচলা কলগছৰ সৰু পুলি যে, সেই সৰু পুলি এইটো বনোৱা হৈছে, আৰু এইটো হৈছে হেৰি ব্ৰাহ্মী শাক। আহি পাইছে, আমি এতিয়া খাওঁ, এতিয়া অঞ্জলি আছে, গোটেইখিনি দেখা পাইছে, ব্ৰাহ্মী শাকো আছে, আৰু গোটেইখিনি অমৰা, এইটো অমৰা বুলি ক'লে অমৰাৰ দিবা, তাৰপাছত এতিয়া আৰু খাওঁ, আৰু এই তৰাপাতটো চাওঁ কি ধুনীয়া লাগিছে, তৰাপাতটো কেনেকুৱা তোমাৰ? বহুত ভাল লাগি আছে, প্ৰথমবাৰ খাম ন, সেইকাৰণে যিহেতু ইউনো আজিলৈকে খাই পোৱা নাই, তো বহুত ভাল লাগি আছে, খাম আৰু আপোনাক জনাম। অ'কে, দিয়ক আমি খাই লওঁ, এতিয়া খাই কিনে আমি জনাই আছোঁ কেনেকুৱা লাগে। আৰু চবতকৈ বেষ্ট হয় এইটো উইডাউট অইল, আমি চিকেনটো লৈছিলোঁ, এইটো এতিয়া আমি উইডাউট অইল জনজাতীয় পদ্ধতি যিটো ধোৱাজাঙৰ স্পেচিয়েল বুলি কয়, তো এতিয়া খাই কিনে জনাই আছোঁ। আৰু এইটো চাউলটো হ'ল ৰঞ্জিত চাউল, এতিয়া আমি আৰম্ভ কৰোঁ আৰু প্ৰথম বাইট, প্ৰথমবাৰ ধনিয়া আছে, আৰু এতিয়া ব্ৰাহ্মী শাক, মেট্ৰিকৰ টাইমত খাইছিলোঁ, এইটো ব্ৰেইনৰ কাৰণে ভাল বোলে, ব্ৰাহ্মী শাকটো এতিয়া খাই লওঁ, পচলা ন, আৰু এইটো অমৰাৰ কি, অমৰাৰ জোল, অঁ এইটো অমৰাৰ জোল হয়, এইটো অমৰা জোলটো এতিয়া ট্ৰাই কৰোঁ, প্ৰথমবাৰ অমৰা জোল খাইছোঁ, কৰি চাওঁ কেনেকুৱা লাগে, ডিফাৰেণ্ট লাগিছে, অলপ বেছি টেঙাও নহয়, ধুনীয়া লাগিছে, অঁ আৰু এইটো হ'ল পচলাটো এতিয়া খাওঁ, ভাত খোৱাৰ পাছত এতিয়া আমাৰ মিঠাদৈ দিছে, মিঠাদৈ খাই লওঁ, আৰু বহুত টেষ্টি হয়, আৰু এতিয়া এই পাণখন খাই লওঁ ভাত খোৱাৰ পাছত, দিদি আছে আৰু এয়া দাদা আছে, দাদা আপুনি নামটো কৈ দিব পাৰে, মোৰ নাম দীপাংকৰ দাস, আৰু এইখন এণ্ট্ৰি গেট হয়, আৰু দৰ্জাখন চাই কিনে কিবা এটা ভাল লাগিছে, এয়া আপোনাৰ ৰছীৰে পাকুৱাই এনেকুৱা বনোৱা হৈছে। তো বৰ্তমান আমি ওলাই আহিলোঁ, আৰু এড্ৰেছটো আপোনাৰ কৈ দিলে, লেম ৰোডৰ ওচৰতে আপোনাৰ বাহিৰফালে মই দেখাই আছোঁ আপোনালোকৰ ৰাস্তাটো কোনফালে আহিব লাগে, তো গাড়ী, এইটো লেম ৰোডৰ ৰাস্তাটো, আৰু লেম ৰোডৰ ৰাস্তাটো আহি এইটোৱে হ'ল, ইফালে উঠি গ'লে আপোনাৰ ইয়াত ধোৱাচাং লিখাই আছে, ইয়াতে হয়, আপোনালোকে আহিব পাৰে, এয়া